গাইজ নমস্কাৰ কি খবৰ আপোনালোকৰ চাগে ভাল বহুত দিন ভিডিঅ' দিব পৰা নাই মানে দোকানৰ কাম চলি আছিল আৰু লগতে ধান দায়ো শেষ হৈছে আজি ভাবিলোঁ নতুন এটা ভিডিঅ' লৈ আহোঁ আপোনালোকৰ মাজলৈ আজি আসলতে ভিডিঅ'টো হ'ব মই ধূপ পিঠা বনাম কেনেদৰে ধূপ পিঠা বনাম আপোনালোকক দেখাবলৈ চেষ্টা কৰিম সো ভিডিঅ'টো শেষলৈকে চাই দিব বুলি আশা কৰিলোঁ আৰু ভিডিঅ'টো শেষলৈকে চাই ভাল লাগিলে নিশ্চয় লাইক এটা কৰি দিব সো আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ বলক চাই থাকক আমাৰ এইফালে আসলতে এই পিঠাটোক ধূপ পিঠা বুলি কোৱা হয় আপোনালোকৰ ফালে হয়তো কিছুমান ঠাইত বেলেগ বেলেগ নামেৰেও জনা যায় সো কোন ঠাইত কি নামেৰে জনা যায় আৰু আপোনালোকে কেনেদৰে বনাই মোক অলপ জনাই দিব বুলি আশা কৰিলোঁ সো কমেণ্ট কৰি দিব ঠিক আছে আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ বলক এয়া লৈছোঁ পিঠাগুড়িখিনি মই 2 কাপ চাউলৰ পিঠাগুড়ি খুন্দি লৈছিলোঁ মিক্সিত খুন্দি লোৱা হৈছে আৰু এইফালে কাটি লোৱা গুড়খিনি আছে মিহি মিহিকৈ গুড়খিনি কাটি লৈছোঁ যাতে গোটাকৈ ৰৈ নাযায় এনেকৈ মিহি মিহিকৈ গুড়খিনি কাটি লৈছোঁ আৰু এইখিনি হৈছে পিঠাগুড়ি আৰু এইবিলাক কাটি লোৱা গুড় ভালদৰে মিক্স কৰি ল'ব লাগিব পিঠাগুড়িখিনি ভালদৰে মিক্স কৰি ল'লোঁ এনেদৰে মিক্স কৰি প্ৰায় আধা ঘণ্টামান ঢাকি থলোঁ ঢাকি পেলাই এতিয়া মই চাইছোঁ দিয়ে এইখিনি এনেকুৱা হৈ আছে আকৌ এবাৰ এনেকৈ ভালদৰে মিক্স কৰি দিওঁ দেখিছে এয়া ৰেডি হৈ গৈছে বনাব পৰা হৈ গৈছে এতিয়া ইয়াত ননষ্টিক পেন এখন ৰাখি দিলোঁ মই ইণ্ডাকশ্যনত কেৰাহীখন গৰম হ'ল এতিয়া তেলখিনি দি দিম এয়া তেলখিনি দি দিছোঁ ৰিফাইন তেল ব্যৱহাৰ কৰিছোঁ মই এতিয়া তেলখিনি গৰম হোৱালৈ ভালদৰে গৰম হ'বলৈ দিব লাগিব আৰু এইখিনি বেটাৰখিনি পূৰা ৰেডি হৈ গৈছে দেখিছে কেনেকৈ কৰিছে আসলতে মই ইয়াত বেকিং পাউডাৰ বেকিং সোডা একো ব্যৱহাৰ কৰা নাই মাত্ৰ গুড়খিনি আৰু পিঠাগুড়িখিনি মিক্স কৰি আধা ঘণ্টা ঢাকি থৈছিলোঁ এইখিনি দেখিছে এতিয়া পিঠা খাব পৰা হৈ গ'ল এইখিনি দেখিছে কালাৰো ধুনীয়া আহিছে আৰু ধুনীয়াকৈ ফুলিলে পিঠাখিনি বেকিং দিয়া নাই যদিও এইখিনি একদম ৰেডি এটা খাব পৰা আজিৰ ভিডিঅ' চাই কেনেকুৱা পালে নিশ্চয় জনাবলৈ নাপাহৰিব লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বেল আইকনটো প্ৰেছ কৰি দিব যাতে মই দিয়া ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যন আপোনালোকে আগতীয়াকৈ পাই যায় চ' গাইজ আজিলৈ ভিডিঅ'টো ইমানেই নেক্সট এটা ভিডিঅ'লৈ আহি আছোঁ বাই বাই